পাহৰিয়ে গৈছিলোঁ আজি যে হাত বিহু হয়, দুপৰীয়া মায়ে মনত কৰি দিলে। সেই গতিকে ঘৰৰে ভেদাইলতা এডাল নতুনকৈ ওলাইছিল মাত্ৰ, তাৰে দুই এটা পাত ছিঙি ল'লোঁ। তাৰপিছতে ভাবিলোঁ যে ভিডিঅ' বনাব পাৰি দেখোন। নৰসিংহৰ পাত দুটামান লৈ লৈছোঁ এয়া, তাৰপিছতে এতিয়া মুচন্দৰীৰ পাত ল'ম। আমাৰ বাৰীতে মানে এনেকুৱা বনৌষধি বহুত বহুত বেছি নাই যদিও অকণমান অকণমান কিছুমান আছে বাৰু, মানে ঘৰৰ পৰাই যোগাৰখিনি হৈ যায়। যদিও বা শাক নাই, এনেকুৱাকৈ বৰা ভাজি এখন বনাম। গোটেইখিনি বস্তু যিখিনি আছে আৰু ঘৰৰে সেইখিনি লগ লগাই মানধনিয়াৰ কোমল পাত লৈ লৈছোঁ। এইটো আৰু শাকৰ ভিতৰতে পৰিব বাৰু। এয়া টেঙেচি টেঙা, ইয়াৰেও দুটামান আগ লৈ ল'ম। যিখিনি ঘৰৰ আছিলে গোটেইখিনি মই দালিৰ লগত মিক্স কৰি বৰা ভাজি বনাম, কাৰণ যিহেতু আগতে পাহৰিয়ে গ'লোঁ, নহ'লে যোৱাকালি শাক আনিব পৰা গ'লহেঁতেন বজাৰৰ পৰা। মোৰ এইখিনি যোগাৰ হৈ গ'ল। এতিয়া মাছ কম, কচু শাক আৰু কিবা কিবি ভাতকেৰেলা বা ভেন্দিৰ তেনেকুৱাকৈ ফুল চুল যদি পায় সেয়া অকণমান গোটা পৰিম। মা আৰু মই যেতিয়া গোটেই বাৰীখন হুঁচৰিলোঁ, কলমৌ শাকো পালোঁ দুডাল, মনটো কিবা ভাল লাগি গ'ল। এয়া মানিমুনি লৈছোঁ, কিয় ভাল লাগি গ'ল জানেনে? যি বিচাৰিছোঁ নিজৰ ঘৰখনতে যে ইমান সৰু সৰু কিছুমান বস্তু আছিলে আমি খাব পৰাকৈ। এয়া কচুৰ থুৰ বুলি কয় আমাৰ ইয়াতে। ভাতকেৰেলাৰ আগ এটা লৈ লৈছোঁ, কাৰণ এতিয়া আমাৰ ঘৰৰ ভাতকেৰেলাৰ ফুল হোৱাই নাই। বেঙেনাৰ ফুল লৈছোঁ যেনেকুৱাকৈ পাৰোঁ, জলকীয়াৰ ফুল, গোটেইখিনি যোগাৰ কৰি লৈছোঁ। এতিয়া চাওকচোন ঢেকীয়াও পালোঁ, গোটেইখিনি আমাৰ ঘৰৰে হয়। এইটো হৈছে ৰঙালাওৰ আগ, ইয়াৰ ব্ৰাহ্মী শাক এটা মাত্ৰ আগ লৈ লৈছোঁ, হোৱাই নাই, জাষ্ট ৰুইছিলোঁহে মামাহঁতৰ ঘৰৰ পৰা আনি। ইয়াৰ পদিনাৰ এটা আগ লৈ লৈছোঁ। আৰু এইটো হৈছে বিলাহীৰ ফুল, কণ বিলাহীৰ ফুল যে। চাৰিবিধমান দাইল ল'ম, সেইখিনি তিয়াই থ'ব লাগিব। মচুৰ দাইল, বুটৰ দাইল, মগু দাইল আৰু ৰহৰ দাইল, গোটেইখিনি ভালদৰে ধুই মই তিয়াই ৰাখিছোঁ। চাৰিফুটা নহৰু লৈছোঁ, সেইখিনিও মই শাকখিনিতে দি লৈছোঁ। ভালদৰে ধুই এতিয়া মিক্সাৰ জাৰত গোটেইখিনি দি লৈছোঁ, দাইলখিনিও দি দিছোঁ। দুটা জলকীয়াও দি ল'ম, নহৰু আদা অকণমানো দিব পাৰে আৰু নিমখ, সোৱাদ অনুসৰি নিমখ অকণমান দিব আৰু এইখিনি পিচি ল'ব ধুনীয়াকৈ। হৈ গ'ল। যদি এইখিনি পনীয়া হোৱাৰ দৰে পায় তেতিয়াহ'লে অকণমান চাউলৰ গুড়িও দিব পাৰে। কেৰাহীত মই সৰিয়হৰ তেল দি দিছোঁ আৰু গৰম হোৱাৰ পিছত এনেকুৱাকৈ এখন এখনকৈ, সকলোৱেতো জানেই, বৰা ভাজি বনাই লৈছোঁ। কেঁচা পিঁয়াজো ইয়াতে কাটি দি দিব পাৰে মিক্সাৰখিনিত, তেতিয়া আৰু সোৱাদ হয় খাবলৈ। বা কিছুমানে কণীও দি দিয়ে, তেনেকুৱাকৈও বনাব পাৰে। দুবাৰমান উলট পালট কৰি ৰঙচুৱা পৰাৰ পিছত গেছটো অফ অফ কৰি দিছোঁ আৰু গৰম ভাতৰ লগত গৰম গৰম বৰা ভাজি মোৰ বহুত ফেভৰেট হয়।